হ্যালো গাইজ, ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। আপনাদের চাই আছে সলজার লাই গুহাটি। তো আজি আমি আহিলো ফিল্ডত, প্ৰেক্টিছ কৰা নাই আজি। বতন দাই কৈ দিবা আমাক। আই বতৰ বেয়া না, বোকা হৈ আছে বহুত, বৰষুণ বতৰ ইঞ্জৰ হ'ব বুলি আজি প্ৰেক্টিছ কৰা নাই, ৰেষ্ট দিছোঁ। তো আমি আপোনালোকক দেখুৱাইছোঁ অলপ ফিল্ডৰ পৰিৱেশ, আপোনালোকক অলপ ক্ৰিকেট খেলা হৈ আছে ইয়াতে দেখুৱাই আছোঁ, চাই থাকক ভিডিঅ'টো। ক্ৰিকেট খেলা চলি আছে অলপ। আমাৰ সব কামাণ্ডৰ কেণ্ডিডেট কেইটা আছে, আমাৰ লগত আছে ঋতু, এয়া চাব পাৰে। এয়া আমাৰ লগত আছে পুষ্পা ভাই, কৈ দিয়ে বাৰু চুকে গানে। এয়া আমাৰ মাজত দাদা দুজন আছে, 2018 বৰ্ষৰ এছ এছ চিত ছিলেকশ্যন হৈছিল। আমাক এতিয়া কৈ দিব আমাৰ নিউ কেণ্ডিডেটৰ কাৰণে, 2021 বৰ্ষৰ আমাৰ যিকেইটা মানে ষ্টুডেণ্টে কোৱালিফাই কৰিছে কৈ দিব অলপ, কৈ দিব দাদা। হাই, মোৰ নাম শ্ৰী হিমান্ত কাকতি, এয়া মোৰ বন্ধু শ্ৰী স্বপন বৰ্মন। য়েছ, আৰু অলপ কৈ দিব। 2018 যিটো এছ এছ চি ভৰ্তি আহিছিলে সেইটোত আমাৰ ছিলেকশ্যন হৈছিলে, মোৰ এছ এছ বি ছিলেকশ্যন হৈছিলে, আৰু এইবোৰ আছাম ৰাইফলছত। আৰু দাদা অলপ কৈ দিব বোলে কেনেকুৱাকৈ মানে পঢ়িছিল, প্ৰিপেৰেশ্যন কৰিছিল। মই একচুৱেলি 2018 বৰ্ষৰ যেতিয়া আমাৰ ৰিক্ৰুটমেণ্টটো আহিছিল, মই গুৱাহাটীত কৰ্মসূত্ৰে কাম ৱৰ্কিং কৰি আছিলোঁ। তাৰপৰাই মই ষ্টাডি কৰি মানে ৰিটাৰ্ণটো দিছিলোঁ, ভবা নাছিলোঁ মানে ভাল হ'ব বুলি। তথাপিও পঢ়িছিলোঁ, অলপ ষ্টাডি কৰিছিলোঁ। এছ এছ চিৰ যিখন আৰিহাণ্টৰ যিখন সেই আছিলে কপি গাইডবুক আছিলে, সেইখন আৰিহাণ্টৰে আছিলে পাব্লিছন। তো আৰিহাণ্টৰ পাব্লিক যিবিলাক বুক আছে তাৰ পৰা ভালেখিনি এছ এছ চিত মানে কপি আহিছিলে। তো 4 এপ্ৰিলৰ 27 তাৰিখ 2019 এন চাৰ কিবিলাক ৰিলিজ হৈছিলে আমাৰ। তো এন চাৰ কি যেতিয়া চালোঁ মোৰ মাক ঠিকে আছিলে। তো মই গুৱাহাটীৰ গোটেই কাম চাম বাদ দি কিনে ঘৰত আহিছিলোঁ ফিজিকেল প্ৰেক্টিছৰ কাৰণে। তো ফিজিকেল প্ৰেক্টিছ ইখন গ্ৰাউণ্ডতে হৈছিল আমাৰ, গ্ৰাউণ্ডখনতে হৈ গৈছিল, নৰৰাম যিখন গ্ৰাউণ্ড আছে, বহুত লাকি গ্ৰাউণ্ড বুলি মানুহ এইখন আমি। এইখন গ্ৰাউণ্ডতে ৰানিং কৰি আমি এছ এছ চি ৰানিং ক্ৰেক কৰিছিলোঁ। হয়, তাৰপিছত মেডিকেলো হৈ গ'ল। মেডিকেলতো বাছ নৰ্মেল মেডিকেলে হৈছিল, মোৰ অলপ দাঁতত প্ৰব্লেম আছিল। তো দাঁতটোত মই প্লাষ্টাৰ এইবিলাক ভালকৈ লগাই কিনে গৈছিলোঁ এইবাৰ। তো মেডিকেলো ভাল হ'ল, বাকী এতিয়া ছিলেকশ্যনটো ধুনীয়াকৈ হৈ গ'ল। ছিলেকশ্যন মানে যোৱা বছৰ কাট অফ অলপ হাই গৈছিলে, জেনেৰেলৰ চাগে অলপ কম গৈছিল, অলপ কম গৈছিল, এৰাউণ্ড 50 গৈছিলে চাগে ন। হয় হয়, 50 মান গৈছিল। এইবাৰ কাট অফৰ বিষয়ে কিবা অলপ জানে নেকি? চাগে কাট অফ লো যাব অলপ। আচ্ছা আচ্ছা, লো যাব মানে তথাপিও এটা পোষ্টৰ এগেইনষ্ট 5 জনকৈ কেণ্ডিডেট মাতিছে। হয় হয়, মানে চাইছিলোঁ মই সেইখন এদিনাখন, তথাপিও আগৰ দৰে নাযায়বা, বহুত লো যাব। এই যিবিলাক এন চি চিৰ মাৰ্ক আৰু কিছুমান এক্সট্ৰা মাৰ্ক দিছে নহয়, সেইখিনিৰ মাজত ডিফাৰেঞ্চ আহিব। আচ্ছা আচ্ছা, সেইখিনিয়ে মানে ল'ৰাবিলাকৰ কেনেকুৱা ছিলেকশ্যনত মানে ফৰক আনিব আৰু। বাকী আমাৰ দাদাই কৈ দিলে কেনেধৰণৰ প্ৰিপাৰেশ্যন কৰিব লাগে, আমি খালি বাকী এটা ফিজিকেল ক্ৰেক কৰাটো নিজৰ কথা, নিজৰ কথা, নিজে যিমান প্ৰেক্টিছ কৰিবা সেইটো নিজে ক্ৰেক কৰিব পাৰিবা। কিন্তু ৰিটেনৰ কাৰণে যদি ভাল বুক চোৱা, তেতিয়াহ'লে আৰিহাণ্টৰ যিখন কপি আছে, বুক আছে, ভালদৰে পঢ়িলে চাব পাৰিবা। কোচিং নল'লে কথা নাই মানে আৰু, সেইখন চালে তুমি কোচিং নল'লে হ'ব। হয়, তো আমাৰ দাদাই কৈ দিলে কেনেধৰণৰ প্ৰিপাৰেশ্যন কৰিব লাগিব, মাত্ৰ কৰি গ'লে হ'ল আৰু ছিলেকশ্যন হৈ যাব, টেনশ্যন নাই, কষ্ট কৰিব লাগিব অলপ। তো চাই থাকক আপোনালোকৰ ভিডিঅ'ত। জয় হিন্দ। যিসকলৰ এইবাৰ এছ এছ চিত নাম অহা নাই তেওঁলোকে 2023 বৰ্ষৰ কাৰণে ভালদৰে প্ৰিপাৰেশ্যন কৰি থাকিলে হ'ল, আৰু কিতাপকেইখন ভালদৰে পঢ়ি থাকিলে হ'ল আজৰি সময়ত, আৰু ভালদৰে দিলে হ'ল পৰীক্ষাটো। তো আপোনালোকক দেখুৱালোৱে ফিল্ডৰ অলপ পৰিৱেশ, বৰ্তমান বৰষুণ গৈ অলপ বোকা হৈছে, সেইকাৰণে আজি আমি আৰু ৰানিং কৰা নাছিলোঁ। আমাক দাদা দুজনে ক'লেই এছ এছ চিৰ যিসকলৰ নাম আছে ভালদৰে প্ৰিপাৰেশ্যন কৰিলে হ'ল, আৰু মেহনত কৰিব লাগিব তেতিয়াই হ'ব। আৰু
যদি ভিডিওটি ভাল পায় আপনার লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করে দিব। আজিলে এখানে, তাহলে বাই বাই।